নমস্কাৰ বন্ধু বান্ধৱীসকল, তোমালোক সকলোকে মোৰ আজিৰ এই নতুন ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, নতুনকৈ কেন্দ্ৰীয় চৰকাৰৰ চাকৰিৰ পদ খালী হৈছে। য'ত এপ্লাই কৰিবলৈ হ'লে তোমালোক মিনিমাম মেট্ৰিক পাছ কৰা হ'ব লাগিব, আৰু ইয়াৰ যদি তোমালোকে আবেদন কৰোঁ বুলি ভাবিছা তেনেহ'লে অনলাইন মাধ্যমেৰে তোমালোকে আবেদন কৰিব লাগিব। আৰু ইয়াৰ লাষ্ট ডেট হৈছে 8 নৱেম্বৰ 2019। আৰু অনলাইন এপ্লাই কৰাৰ সময়ত তোমালোকে কোনো ধৰণৰ মাচুল দিয়াৰ প্ৰয়োজন নাই। গতিকে ব'লাচোন আমি সম্পূৰ্ণ ডিটেইলছটো চাই লওঁ। চাকৰিটো আহিছে ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ ফালৰ পৰা, আৰু এইখন হৈছে অফিচিয়েল নটিফিকেশ্যন। ইয়াত এপ্লাই কৰিবলৈ হ'লে তোমালোক মিনিমাম ক্লাছ 10 পাছ কৰা হ'ব লাগিব, আৰু য'ত তোমালোকৰ 50% মাৰ্কছ এগ্ৰিগেট থাকিব লাগিব। যোনবিলাক কেণ্ডিডেট SC বা ST হয় বা স্পৰ্টছ পাৰ্চন হয়, তেখেতলোকক 5% ৰিলেক্সেশ্যন অৰ্থাৎ 45% মাৰ্কছ যদি মেট্ৰিকত আছিলে তেনেহ'লে তোমালোকে ইয়াত আবেদন কৰিবলৈ পাৰিবা। খালী হৈ থকা প্ৰথমটো পদৰ নাম হৈছে কুক অৰ্থাৎ ৰান্ধনি, আৰু দ্বিতীয় পদটোৰ নাম হৈছে ষ্টুৱাৰ্ড অৰ্থাৎ ৱেটাৰৰ নিচিনা চাকৰি হয়, ঠিক আছে। বয়সৰ ক্ষেত্ৰত মিনিমাম 18 পৰা 22 বছৰলৈকে আবেদন কৰিবলৈ পাৰিবা। যোনবিলাক কেণ্ডিডেট SC বা ST হয় তেখেতলোকক 5 বছৰ এজ ৰিলেক্সেশ্যন বঢ়াই দিয়া হৈছে, আপাৰ এজ ৰিলেক্সেশ্যন অৰ্থাৎ 27 বছৰ বয়সলৈকে তোমালোকে আবেদন কৰিবলৈ পাৰিবা। আৰু যোনবিলাক OBC কেণ্ডিডেট হয় তেখেতলোকক 3 বছৰ অৰ্থাৎ 25 বছৰ বয়সলৈকে তোমালোকে আবেদন কৰিবলৈ পাৰিবা। দৰমহা দিব 21,700 টকালৈকে, এইটো বেচিক পে' হয়। তাৰপাছত তাৰ লগতে তোমালোকৰ বাকীবিলাক আদাৰ এলাউন্সেছ থাকিবই। আৰু প্ৰমোশ্যন পাই পেলাই তোমালোকৰ একদম যিটো আপাৰ পষ্টটো হয় সেই পষ্টটোৰ নাম হ'ব প্ৰধান অধিকাৰী। আৰু ইয়াত যেতিয়া তোমালোকে পাবাগৈ তেতিয়া তোমালোকৰ বেচিক পে' 47,600 টকালৈকে হ'ব। এপ্লাই কৰিবলৈ হ'লে অহা 30 অক্টোবৰৰ পৰা লিংক এক্টিভেট কৰা হ'ব। www.joinindiancoastguard.govt.in এই ৱেবছাইটটোত লিংক এক্টিভেট কৰা হৈ যাব, আৰু লাষ্ট ডেট হৈছে 8 নৱেম্বৰ 2019। তাৰপিছত ইয়াত কেনেধৰণে তোমালোকে অনলাইন এপ্লাই কৰিবলৈ পাৰিবা সেই সকলোবিলাক প্ৰচেছ তেওঁলোকে ইয়াত দেখাই দিছে। আৰু যিখন অফিচিয়েল নটিফিকেশ্যনখন হয় এইখন মই ডাউনলোড কৰা লিংকটো মই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দি দিম, তাত গৈ তোমালোকে ডাউনলোড কৰি ল'বলৈ পাৰিবা। তো কথা হ'ল, আমাৰ যিখিনি নৰ্থ ইষ্টাৰ্ণ ৰিজন অৰ্থাৎ বিহাৰ, ঝাৰখণ্ড, মিজোৰাম, ৱেষ্ট বেংগল বা আছাম, ইয়াৰ যিবিলাক কেণ্ডিডেট হয় তেখেতলোকে পৰীক্ষা কিন্তু কলিকতাত দিব যাব লাগিব, ঠিক আছে। বাহিৰৰ ল'ৰা আহি যদি অসমত চাকৰি কৰিবলৈ পাৰে তো আমাৰ অসমীয়া ল'ৰাবিলাকে কিয় যাব নোৱাৰিব তাত। তো তোমালোকে নিশ্চয় পৰীক্ষাটো দিবা। আৰু ইয়াৰ ছিলেকশ্যন প্ৰচেছটো হৈছে, প্ৰথমতে তোমালোকৰ এটা কি কয় ৰিটেন টেষ্ট লোৱা হ'ব। সেই ৰিটেন টেষ্টটো পাছ কৰাৰ পাছত তোমালোকক ফিজিকেল টেষ্ট লোৱা হ'ব, য'ত তোমালোকে 1.6 কিলোমিটাৰ ৰানিং কৰিব লাগিব 7 মিনিটত, আৰু 20টা স্কুৱাৰ টাপ কৰিব লাগিব অৰ্থাৎ উঠক বেঠক, আৰু 10টা পুছ আপ মাৰিব লাগিব। বাকী এইবিলাক জেনেৰেল গাইডলাইন দিয়া হৈছে, মেডিকেল ষ্টেণ্ডাৰ্ড কি লাগিব বা তোমালোকে যেতিয়া ইণ্টাৰভিউ দিবলৈ যাবা তো সেই সময়ত তোমালোকে কি ডকুমেণ্টছ নিব লাগিব সেই বিষয়ে ইয়াত যিখন এডভাৰ্টাইজমেণ্টখন হয় তাত উল্লেখ কৰা আছে। মই তোমালোকক মেইন মেইন পইণ্টছসমূহ দেখাই দিওঁ, তোমালোকে অনলাইন এপ্লাই কৰা, পৰীক্ষা দিয়া, তাৰপিছত বাকীবিলাক তোমালোকে নিজে গম পাই যাবা। তো বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে প্লিজ লাইক কৰিব নাপাহৰিবা, আৰু যদি প্ৰথমবাৰ মোৰ চেনেলটোলৈ ভিজিট কৰিছা তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। ধন্যবাদ।